প্রথমে মন কৰক এই ব্যক্তিজনলৈ এই ব্যক্তিজন হৈছে অশ্বিনী চেতিয়া আহোম ছাত্ৰ সংগঠনৰ নেতা যোৱা 22টা বছৰে এওঁৰ মুখত আছিল জাতীয়তাবাদ আহোম আৰু অসমীয়াৰ জয়গান আৰু সেইগৰাকী অশ্বিনী চেতিয়াই ঠেঙেৰাবাৰীত পিন্ধিলে গেৰুৱা বসন্ত হওক সিদিনালৈকে নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু টেটু ফালি ফালি বিজেপিৰ বিৰুদ্ধাচৰণ কৰি থকা এইগৰাকী অশ্বিনী চেতিয়াই দেওবাৰে তাই এখন ছাত্ৰ সন্থাৰ সভাপতিলৈ প্ৰেৰণ কৰিছিল পদত্যাগ পত্ৰ পদত্যাগ কৰাৰ এটা দিনৰ পাছতেই সোমবাৰে ঠেঙেৰাবাৰীস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়ত পিন্ধিলে গেৰুৱা বসন্ত আন আন মুখা পিন্ধা একাংশ জাতীয়তাবাদী নেতাৰ দৰেও এইগৰাকী তাই এখন ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা অশ্বিনী চেতিয়াও ক্ষমতাৰ শকত ঢাপলি মেলিলে ৰাজনীতিলৈ আৰু ইয়াৰ পিছতে ঠেঙেৰাবাৰীস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়ত সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গেৰুৱা বসন্ত পিন্ধালে 22টা বছৰে ছাত্ৰ সংগঠনত থকা এইগৰাকী অশ্বিনী চেতিয়াক 22 বছৰীয়া মোৰ যিটো ইতিহাস তাত বহুত ধাৰা আছে আচলতে সংগ্ৰামৰ বহুত ধাৰা আছে আৰু মই অসমীয়া জাতিসত্তাৰ কাৰণে যৎকিঞ্চিতমান মই কৰিবলৈ চেষ্টা কৰিছিলোঁ ৰাইজৰ আশীৰ্বাদ আছিল প্ৰচাৰ মাধ্যমৰ আপোনালোকৰ অকুণ্ঠ ভূমিকা আছিল আজি মাত্ৰ ধাৰাটো সলনি হৈছে এটা ক্ষেত্ৰৰ পৰা মই এটা ক্ষেত্ৰলৈ আহিছোঁ আৰু এই ক্ষেত্ৰখনো এখন সংগ্ৰামী ধাৰাই হয়তো লাইনটো বেলেগ আৰু ইয়াত এই যিটো ধাৰা এইটো অসমীয়া জাতিসত্তাৰ কাৰণে কাম কৰি আছে আৰু অসমৰ ছয় জনগোষ্ঠীক আদি কৰি অসমৰ খিলঞ্জীয়া জাতিসত্তাৰ অস্তিত্ব ৰক্ষাৰ প্ৰশ্নখিনি জড়িত হৈ আছে যিহেতু মায়ে মই 22 বছৰ যিহেতু এটা ক্ষেত্ৰত দিছোঁ আৰু মানুহৰ জীৱনত প্ৰতিটো এটা নিৰ্দিষ্ট সময় থাকে কাম কৰাৰ মই ভাবিছোঁ যে সেই ধাৰাটোৰ 22 বছৰ দিয়াৰ পাছত নতুন এটা ধাৰালৈ গৈ মই এটা নতুন জীৱন আৰম্ভ কৰি অসমীয়া জাতিসত্তাৰ কাৰণে মই পাৰিলে কিবা এটা কৰোঁ কিন্তু ৰ'ব মহা ধুমধামেৰে এইগৰাকী ছাত্ৰ সংগঠনৰ নেতাক বিজেপিলৈ আদৰাৰ আঁৰতো আছে বহুতো গোপন ৰহস্য এসময়ত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক তপন কুমাৰ গগৈয়ে যোগদান কৰিছিল বিজেপিত আৰু বিজেপিত তপন কুমাৰ গগৈয়ে যোগদান কৰাৰ পিছতেই বিজেপিয়ে লাভ কৰিছিল এগৰাকী আহোম নেতা বিজেপিত যোগদান কৰাৰ পিছতেই তপন কুমাৰ গগৈয়ে নিৰ্বাচনত অৱতীৰ্ণ হৈ বিধায়ক হিচাপে নিৰ্বাচিত হ'বলৈ সক্ষম হৈছিল সোণাৰী সমষ্টিৰ পৰা আৰু সেইগৰাকী তপন কুমাৰ গগৈ এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী যদিহে সাংসদ হিচাপে তপন কুমাৰ গগৈ নিৰ্বাচিত হ'বলৈ সক্ষম হয় তেন্তে খালী হৈ পৰিব সোণাৰীৰ আসনখন আৰু যাৰ বাবে এগৰাকী আহোম বিধায়কৰ সলনিয়ে বিজেপিয়ে লাভ কৰিব আন এগৰাকী আহোমৰ বিধায়ক ব্যুৰ' ৰিপৰ্ট টাইম 8